নমস্কার, মই নাংকি। মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। মোৰ কাজিনৰ বিয়া আৰু মই আজি আহিছোঁ উত্তৰ গুৱাহাটী। কালিলৈ মেহেন্দি চেৰেমনি আছে, সেইকাৰণে মই আজি আহি গৈছোঁ। আজি অলপ জিৰণি লৈ লওঁ, কালিৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰিম। হেল্ল' ফ্ৰেণ্ডছ, আজি হৈছে মেহেন্দি চেৰেমনি আৰু বা কমপ্লিট ৰেডি, আধা আঁকি হ'ল। তাৰপিছত আমি এতিয়া অলপমান ডান্স কৰিব ধৰিছোঁ। ছবি ইমান এনজয় কৰি আছে আৰু ময়ো তামাম নাছিলোঁ। আজি নাচি নাচি সবৰে ভাগৰ লাগি গ'ল আৰু এতিয়াও মই নাচিয়ে আছোঁ। আৰু আমাৰ মামাক লক্ষ্য কৰক, একদম পূৰা ভিডিঅ' কৰাত ব্যস্ত হৈ আছে। জীয়েকৰ বিয়া যেতিয়া, সেইকাৰণে মমেণ্ট ক্ৰিয়েট কৰি আছে আৰু এইবিলাক মোবাইলত খাচি থ'বলৈ। নাচি বাকীটো হোৱা নাই, কিন্তু তেওঁ থৈ দিছোঁ আৰু, কাৰণ মেহেন্দিৰ কাম এতিয়াও কমপ্লিট হোৱা নাই। কইনাৰ মেহেন্দি আঁকি আছোঁ, মানে মই আৰু টিনা। টিনা হৈছে মোৰ ডাঙৰ মামাৰ ছোৱালী আৰু কইনাজনীও হৈছে মোৰ মাজু মামাৰ ছোৱালী হয়। আৰু ফাইনেলি আমাৰ মেহেন্দি আঁকি হৈ গ'ল। এইখিনি মেহেন্দি টিনাই আঁকিছে আৰু ইয়াৰ উল্টাখিনি, মানে এইখিনি মেহেন্দি মই আঁকিছোঁ। কেনেকুৱা লাগিছে বাৰু মেহেন্দিখিনি আমাৰ আঁকা, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মেহেন্দি আঁকি কমপ্লিট হৈছে আমাৰ ৰাতি 2 বজাত। পিছদিনাখন জোৰোণ আছে, গতিকে এতিয়া শুই থাকোঁ আৰু। কালি ৰাতিপুৱা উঠি মই মোৰ নিজৰ হাতত মেহেন্দি আঁকিম, কাৰণ চবেই মেহেন্দি আঁকিলে মই আৰু টিনাই আঁকিবলৈ বাকী থাকিল। সন্ধিয়াৰ পৰা অলপমান পূজা পাতল কৰা গৈছিল, সেইকাৰণে মেহেন্দি অঁকা টাইমটো দেৰি হৈ গ'ল। গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৰাতিপুৱা সোনকালে উঠি গা ধুই লৈ মেহেন্দি ময়ো অলপমান আঁকি লৈছোঁ। আৰু আজি হৈছে বাৰ জোৰোণ, বা ৰেডি হৈ আছে জোৰোণৰ বাবে। দৰাঘৰৰ মানুহো ইতিমধ্যে আহি পালেহি আৰু আমি এতিয়া আদৰিবলৈ কাৰণে আগবাঢ়ি গৈ আছোঁ। জোৰোণৰ নীতি নিয়মখিনি বাৰু মই এইটো ভিডিঅ'ত নেদেখাওঁ, কাৰণ মই ভিডিঅ' কৰিবলৈ পাহৰি গ'লোঁ। একো নাই বাৰু, মোৰ বিয়াত মই দেখাম বাৰু জোৰোণৰ ভিডিঅ'। আৰু জোৰোণ দি হৈ গ'ল আৰু এয়া হৈছে আমাৰ কইনাজনী। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি হৈছে বাৰ বিয়া। ডেক'ৰেশ্যনটো চাওক কিমান ধুনীয়া লাগিছে। আৰু এতিয়া মোক চাওক, ময়ো মেকআপ চেকআপ অলপমান কৰি লৈছোঁ। ৰাতিপুৱা 11 বজাৰ পৰা চিধা মেকআপত লাগি আছোঁ একদম 4 বজালৈকে। এয়া হৈছে মোৰ ভাগিনজনী, ৰেড ব্লাউজত থকাজনী। তাইকো মেকআপ কৰি দিছোঁ অলপমান, কেনেকুৱা লাগিছে জনাব। তাৰপিছত বাকো মেকআপ কৰি দিলোঁ। এয়া লগত থকাজনী হৈছে মোৰ বা আৰু তাইৰ জীয়েক, মানে মোৰ ভাগিন। তাৰপিছত মামা আৰু মাহীৰ ছোৱালীজনীকো মেকআপ কৰি দিলোঁ। কিন্তু এটা কথা মই লক্ষ্য নকৰিলোঁ, মোৰ মোবাইলটো একদম চাৰ্জত নাছিল। যেতিয়া মই 4 বজাত ওলাইছোঁ, দেখিছোঁ মোৰ মোবাইলত একদম চাৰ্জ নাই, সেইকাৰণে মই আগলৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ। সেইকাৰণে মই এতিয়া ফটোজবিলাকে দি আছোঁ। এতিয়া মোষ্ট অৱেটেড লুকটো দেখাওঁ আমাৰ কইনাজনী। এইজনী হৈছে আমাৰ কইনাজনী। কইনাজনীক বেলেগে মেকআপ কৰি দিছে, বেলেগ মেকআপ আৰ্টিষ্ট মাতা হৈছিল। আৰু কেনেকুৱা লাগিছে আমাৰ বাক বাৰু কমেণ্ট কৰি জনাব। আৰু এতিয়া বা মেইন ছেটযোৰ পিন্ধি ৰখি আছে ভিনদুৰ বাবে। তাৰপিছত ফেমিলি ফটোজ অলপমান উঠা হৈছিল, সেইখিনিকে এতিয়া শ্বেয়াৰ কৰিছোঁ। এইখিনি আছিল আজি মোৰ ভিডিঅ'টো, কেনেকুৱা লাগিল জনাব। যদি ভাল লাগিল লাইক এটা কৰিব। ঠিক আছে, লগ পাম মোৰ নেক্সট ভিডিঅ'ত। বাই বাই।